অখিল গগৈ এতিয়া ভিত্তিহীন হৈছে আৰু ভৰিৰ তলত মাটি নাইকিয়া হৈছে। অখিল গগৈ ডাঙৰীয়া উজনি অসমত ভিত্তিহীন হৈ এতিয়া আমাৰ নামনি অসমত আহি আমাৰ মুছলিমসকল মানুহক লৈ এটা ৰাজনীতি কৰাৰ ষড়যন্ত্ৰ ৰচি আছে। অখিল গগৈ এজন বিফল নেতা, কাৰণ চাব অসমত ইমানকেইটা আন্দোলন কৰিছে, আজি কোনটো আন্দোলন সফল কৰিব পাৰিছে অখিল গগৈ? যদি আপুনি ইমানে ভাল কাম কৰিছে, আপুনি অসমৰ কাৰণে কোন কামকেইটা ভাল কৰিছে? মাত্ৰ দহটা কাম আপুনি মিডিয়াৰ জৰিয়তে আপুনি ক'ব পাৰিবনে? তাৰ দলটোতো এতিয়া জনশূন্য হৈ আছে। গতিকে অখিল গগৈ মানে অখিল গগৈ ডাঙৰীয়া এনেই ৰাইজৰ দল দি কেনে আৰু এনেকৈ ৰাজনীতি কৰিব নালাগে নহয়। আমি যদি ক'বলৈ যাওঁ, আমাৰ ঘৰুৱা ভাষাত এটা কথা আছে যে মানে আগৰ শাল যোনফালেদি যায় পিছফালৰ শালটো সেইফালেদিয়ে যায়। আজি অখিল গগৈ ডাঙৰীয়াৰ যিটো সংগঠন, আজি অখিল গগৈ ডাঙৰীয়াৰ সংগঠনৰ মেইন মানুহে হ'ল অখিল গগৈ, মেইন মানুহে হ'ল মানে হেৰি অখিল গগৈ। কিন্তু অখিল গগৈয়ে যদি এনেকুৱা উগ্ৰমূৰ্তিৰ মানুহ, মানে একো ৱেট নাই, ৱেটলেছ এজন মানুহ, গতিকে তেওঁৰ সংগঠনৰ আৰু বাকী মানুহবিলাক কেনেকুৱা হ'ব সেয়া অসমবাসী ৰাইজে জানেই। গতিকে আজি অসমবাসী ৰাইজৰ, আজি অখিল গগৈৰ ল'ৰাৰ কাৰণে, অখিল গগৈৰ সংগঠনৰ কাৰণে আজি অসমীয়া ল'ৰা এজন আই চি ইউত থাকিব লগা হৈছে। গতিকে অখিল গগৈ ডাঙৰীয়াক আজি মই আপোনালোকৰ জৰিয়তে এই ঘটনা সন্দৰ্ভত মই আজি অখিল গগৈ ডাঙৰীয়াক ধিক্কাৰ জনাইছোঁ যে ডিব্ৰুগড় ইউনিভাৰ্চিটিত যি ল'ৰাক ৰেগিং কৰি এনেকুৱা ধৰণৰ মানে সংগঠিত এটা ঘটনা সংঘটিত কৰিছে, এয়া বহুত দুখজনক কথা। আজি চাব অখিল গগৈ ডাঙৰীয়া অনবৰতে আমাৰ মুছলিম মানুহ লৈ যিটো ৰাজনীতি এটা ষড়যন্ত্ৰ ৰচিছে। আজি অখিল গগৈ ডাঙৰীয়া উজনি অসমত ভিত্তিহীন হৈছে। আজি অখিল গগৈ ডাঙৰীয়া উজনি অসমত ভিত্তিহীন হৈ এতিয়া আমাৰ নামনি অসমত আহি আমাৰ মুছলিমসকল মানুহক লৈ এটা ৰাজনীতি কৰাৰ ষড়যন্ত্ৰ ৰচি আছে। গতিকে ভোট ভৱিষ্যতত অখিল গগৈ ডাঙৰীয়াক আমি মুছলিম জাতীয় পৰিষদৰ তৰফৰ পৰা সকীয়াই দিছোঁ যে আপুনি আমাৰ মুছলিমসকল লৈ আৰু দ্বিতীয়বাৰ যাতে ৰাজনীতি কৰিব নাহে, কাৰণ আপোনাৰ দৰে এজন বিফল নেতা, অখিল গগৈ এজন বিফল নেতা, কাৰণ চাব অসমত ইমানকেইটা আন্দোলন কৰিছে, আজি কোনটো আন্দোলন সফল কৰিব পাৰিছে অখিল গগৈ? আজি আপোনালোকৰ জৰিয়তে মই অখিল গগৈ ডাঙৰীয়াক মই সুধিব বিচাৰিছোঁ, আপুনি যি মুছলিম লৈ ইমান দিনে ৰাজনীতি কৰি আছে, যি গুৱাহাটীৰ পাহাৰীয়া মানুহখিনিক লৈ আপুনি ইমান দিনে যে আপুনি এটা পলিটিক্স কৰি আছে, এটা ৰাজনৈতিকভাৱে এটা মানে হেৰি মানে আৱেগিক কৰি আপুনি এইখিনি মানুহ, যিখিনি পাহাৰীয়া মানুহ, যিখিনি আমাৰ গাঁৱৰ বোহৰ, যিখিনি আমাৰ মানে সংখ্যালঘু মানুহ, সিহঁতক লৈ আপুনি আন্দোলন কৰি আজি আপুনি সফল হৈছে, আজি আপুনি এজন হেৰি হৈছে, শিৱসাগৰ সমষ্টিত আপুনি বিধায়ক হৈছে, আজি শিৱসাগৰ সমষ্টিৰ বিধায়ক হৈ আপুনি শিৱসাগৰ বাসীৰ কাৰণে আপুনি কি উন্নতি কৰিছে? আজি শিৱসাগৰবাসীক আপোনালোকে ভোট দিছে, আপুনি জেলত থকাৰ পিছতো আপোনাৰ মাতৃৰ প্ৰতি আৱেগিক হৈ আমাৰ শিৱসাগৰবাসীয়ে আপোনাক ভোট দিছে। আপুনি মনত ৰাখিব, আপুনি যদি বাহিৰত থাকিলে হয় আপুনি কোনোদিনৰ বিধায়ক হ'ব নোৱাৰিলে হয়, আৰু আপোনাক শিৱসাগৰ সমষ্টিয়ে ভোট কেতিয়াও দিয়া নাই। আপোনাৰ মাতৃ, আশী বছৰীয়া যি মাতৃ, তেখেতৰ ঘৰে ঘৰে ভোট ভিক্ষা খোজোঁতে তেখেতৰ প্ৰতি মানুহে আৱেগিক হৈ আপোনাক ভোট দিছে। কিন্তু সেই শিৱসাগৰবাসীক আপুনি যেনেকৈ ঠগাই আছে, কেৱল আন্দোলনৰ নামত, কেৱল মিডিয়াৰ সন্মুখত কথা কৈ আপুনি শিৱসাগৰত আপুনি কি উন্নতি কৰিছে? গতিকে আপুনি আগতে আপোনাৰ সমষ্টিখনৰ কথা চিন্তা কৰক, আপুনি আমাৰ নামনি অসমৰ কথা চিন্তা কৰিব নালাগে। যদি আপুনি ইমানেই ভাল কাম কৰিছে, আপুনি অসমৰ কাৰণে কোন কামকেইটা ভাল কৰিছে? মাত্ৰ দহটা কাম আপুনি মিডিয়াৰ জৰিয়তে আপুনি ক'ব পাৰিবনে? আপোনাক আমি প্ৰশ্ন কৰিছোঁ, আপুনি গোটেই অসমবাসীৰ কাৰণে মাত্ৰ দহটা কাম আৰু আমাৰ মুছলিমৰ কাৰণে আপুনি কোনটো ভাল কাম কৰিছে? গতিকে আপোনালোকে চাব অনাগত দিনত এই অখিল গগৈ ডাঙৰীয়াৰ পিছত এই পাহাৰীয়া মানুহখিনি আৰু আমাৰ এই মুছলিম মানুহখিনি আৰু কেতিয়াও নাহে, কাৰণ অখিল গগৈ এতিয়া ভিত্তিহীন হৈছে আৰু ভৰিৰ তলত মাটি নাইকিয়া হৈছে। আৰু এটা কথা ক'ব লাগিব, অখিল গগৈ ডাঙৰীয়াৰ যিটো পলিটিকেল পাৰ্টি আৰ ডি, ৰাইজৰ দল, এইটো ৰাইজৰ দল যিটো নাম দিছে, ইয়াতে কোন ৰাইজ আছে? গতিকে ৰাইজ মানে আমি কি বুজোঁ? অসমবাসী ৰাইজ য'ত থাকিব, ৰাইজ এটা বৃহত্তৰ বস্তু, বৃহত্তৰ জন এটা ৰাইজ, কিন্তু তাৰ দলটোতো এতিয়া জনশূন্য হৈ আছে। গতিকে অখিল গগৈ মানে অখিল গগৈ ডাঙৰীয়া এনেই ৰাইজৰ দল দি কেনে আৰু এনেকৈ ৰাজনীতি কৰিব নালাগে নহয়। গতিকে আমি ৰাইজ তাৰ দলত আছোনে নাই সেইটোও চাব লাগিব। গতিকে অখিল গগৈ ডাঙৰীয়াক আমি মুছলিম জাতীয় পৰিষদৰ পৰা ভোট ভৱিষ্যতৰ কাৰণে আমি সকীয়াই দিছোঁ যে আপুনি ভৱিষ্যতত আৰু মুছলিম মানুহখিনি লৈ যাতে কোনো ষড়যন্ত্ৰভাৱে কোনো ধৰণৰ ৰাজনীতি কৰিব নাহে, অন্যথা কিন্তু মুছলিম জাতীয় পৰিষদে কেতিয়াও বহি নাথাকে, আৰু আপুনি আমাৰ উজনি অসমৰ পৰা নামনি অসমত সংখ্যালঘু মানুহলৈ কোনো ধৰণৰ ৰাজনীতি কৰিব নাহিব, এয়া আমি মুছলিম জাতীয় পৰিষদৰ পৰা স্পষ্টভাৱে সকীয়াই দিছোঁ।